দেশজুৰি তিনি কৃষক আইন বাতিলৰ দাবী ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত হৈছে। আজি ভাৰত বন্ধৰ আহ্বান জনাইছিল কৃষক সংগঠনে। গুৱাহাটী মহানগৰীতো প্ৰতিবাদ দেখা পোৱা গৈছে। ইতিমধ্যে ভাৰত বন্ধৰ সপক্ষে ওলাই আছে এছ ইউ চি আই এইসকল সমৰ্থক, এইসকল কৰ্মকৰ্তাই আজি উলুবাৰীত কিছু সময় আগতে তেওঁলোকে আমবাৰীত তেওঁলোকে ৰোড ব্লক কৰিছিল আৰু এই মুহূৰ্তত আহি তেওঁলোকে আহি পাইছেহি উলুবাৰী। মই পৰিৱেশ দেখুৱাইছোঁ। আজি গোটেই ভাৰতবৰ্ষতে দিল্লীত যিটো কৃষক আন্দোলন চলি আছে আজি এবছৰ ধৰি কৃষি আইন বাতিলৰ দাবীত আমি অসমতো এছ ইউ চি আই কমিউনিষ্ট পাৰ্টীৰ ফালৰ পৰা আমি সমৰ্থন কৰি আজি বন্ধত আমি সমৰ্থন জনাই আমি ওলাই আহিছোঁ। মই প্ৰতিবাদ ইতিমধ্যে দেখুৱাইছোঁ। ভাৰত বন্ধ আজি সমৰ্থন কৰি ওলাই আহিছে এছ ইউ চি আই কৃষককে যিদৰে আচলতে আন্দোলন কৰিছে আৰু ভাৰত বন্ধ তেওঁলোকে কৃষক সংযুক্ত কিষাণ মৰ্চাৰ আহ্বানত ভাৰত বন্ধ যি আহ্বান কৰিছে সেই ভাৰত বন্ধ সফল কৰি তোলাৰ তেওঁলোকে আহ্বান জনাইছে। আৰু এইদৰে গুৱাহাটীতো দেখা পোৱা গৈছে কৃষক আন্দোলনৰ যি সংযুক্ত মৰ্চাৰ যি প্ৰতিবাদ, সেই প্ৰতিবাদ ইতিমধ্যে গুৱাহাটীতো পৰিলক্ষিত হৈছে। আৰু আজি ইতিমধ্যে যিসমূহ সংযুক্ত কিষাণ মৰ্চা আজি আহ্বান কৰিছিলে ভাৰতবৰ্ষ দেশজুৰি তিনি কৃষি আইন আৰু বিদ্যুৎ বিল 2020 অবিলম্বে বাতিলৰ দাবীত সংযুক্ত কিষাণ মৰ্চাই আহ্বান কৰিছিলে ভাৰত বন্ধ। আৰু তাৰে অংশস্বৰূপে আজি এছ ইউ চি আই কমিউনিষ্টে আজি এইদৰে ভাৰত বন্ধ আহ্বান সমৰ্থন জনাই গুৱাহাটীত এইদৰে আমবাৰীত কিছু সময় আগতে তেওঁলোকে পথ বন্ধ কৰিছিলে আৰু এটা তেওঁলোকে যানজঁটীয়া পৰিস্থিতিৰ সৃষ্টি কৰিছিল পুৱাৰ ভাগতে। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ ৰেলী আহি উলুবাৰী পাইছে আৰু উলুবাৰীতো তেওঁলোকে প্ৰতিবাদ কৰিছে। আজি সংযুক্ত কিষাণ মৰ্চাৰ আহ্বানত ভাৰত বন্ধ, এই ভাৰত বন্ধ ভাৰতবৰ্ষৰ বিজেপি চৰকাৰে তিনিটা কৃষি আইন আনিছে, যি তিনিটা কৃষি আইন কৃষক বিৰোধী আৰু জনবিৰোধী। অত্যাৱশ্যকীয় সামগ্ৰী আইন পৰিৱৰ্তন কৰি তেওঁলোকে চাউল, চেনি, আটা এইবিলাক অত্যাৱশ্যকীয় সামগ্ৰীৰ পৰা পৰিহাৰ কৰি পুঁজিপতি শ্ৰেণী এইবিলাকক ষ্টক কৰিব পাৰিব, ইচ্ছামতে দাম বঢ়াব পাৰিব। সেয়া তাৰ দ্বাৰা কৃষকসকল মাত্ৰ নহয় দেশৰ 90% দুখীয়া মানুহ সৰ্বশান্ত হ'ব। তেওঁলোকে আইন কৰিছে কৃষকসকলৰ যিটো মিনিমাম ছাপৰ্ট প্ৰাইচ যিটো আছিল, চৰকাৰৰ দায়িত্ব আছিল কৃষকসকলে যাতে ন্যায্য দাম পায় তাৰ কাৰণে মিনিমাম ছাপৰ্ট প্ৰাইচত আইন আছিল, সেই আইনটো তেওঁলোকে তুলি দিয়াছে। গতিকে এতিয়া ইচ্ছামতে পুঁজিপতিসকলে, বেপাৰীসকলে তেওঁলোকে যিমান কম দামত কৃষকসকলক বস্তু কিনি লৈ তেওঁলোকক সৰ্বশান্ত কৰিব। আৰু এই সৰ্বশান্ত কৃষকসকলে যদি খেতি কৰিব নোৱাৰিব তেতিয়া তাৰ কাৰণে তেওঁলোকে চুক্তি আইন কৰিছে। এই তিনিটা কৃষি আইনৰ বিৰুদ্ধে ভাৰতবৰ্ষৰ লক্ষ লক্ষ কৃষকে দিল্লীত যোৱা 10 মাহ ধৰি আন্দোলন কৰি আছে কৃষি আইন তিনিটা বাতিল কৰিবৰ কাৰণে। কিন্তু বিজেপি চৰকাৰ স্বৈৰাচাৰীভাৱে জনবিৰোধী দৃষ্টিভংগীৰে কৃষকসকলৰ কথা মনা নাই, কৃষি আইন তিনিটা বাতিল কৰা নাই। গতিকে চৰকাৰক বাধ্য কৰিবৰ কাৰণে এই আন্দোলনক আৰু অধিক উন্নতিৰ ফালে লৈ যাবৰ কাৰণে আমি আন্দোলনৰ প্ৰতিবাদকাৰীসকলক আৰক্ষীয়ে বাধা প্ৰদান কৰিছে। উলুবাৰীৰ পৰিৱেশ মই দেখুৱাইছোঁ, প্ৰতিবাদকাৰীসকলক বাধা প্ৰদান কৰিছে আৰু প্ৰতিবাদকাৰীসকলক আৰক্ষীয়ে উলুবাৰীত বাধা প্ৰদান কৰিছে আৰু ইয়াৰ পৰা হয়তো তেওঁলোকে আগলৈ যাবলৈ অনুমতি নিদিব। আমি সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ উলুবাৰীত এটা হুলস্থুলীয়া পৰিৱেশ, কাৰণ দেশজুৰি যি তিনি কৃষক আইনৰ বিৰোধিতাৰে ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰিছে সংযুক্ত কিষাণ মৰ্চাই আজি ভাৰত বন্ধৰ আহ্বান জনাইছিল আৰু তাৰ অংশস্বৰূপে আজি গুৱাহাটী মহানগৰীতো প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু এই মুহূৰ্তত এই প্ৰতিবাদ আমবাৰীৰ পৰা আহি আহি তেওঁলোকে পদপ্ৰজে আহি আহি উলুবাৰী পাইছে আৰু উলুবাৰীত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু আৰক্ষীয়ে উলুবাৰীত তেওঁলোকক অৱৰোধ কৰিছে। আৰক্ষীয়ে প্ৰতিবাদকাৰীসকলক উলুবাৰীত অৱৰোধ কৰিছে আৰু তেওঁলোকে ইয়াৰ পৰা হয়তো আঁতৰাই লৈ যোৱা হ'ব। আমি দেখুৱাইছোঁ গাড়ীত ইতিমধ্যে উঠোৱা হৈছে প্ৰতিবাদকাৰীসকলক আৰু টনা আজোৰাৰে প্ৰতিবাদকাৰীসকলক গাড়ীত উঠাইছে আৰু ৰোড ব্লক কৰিছে। মহিলা প্ৰতিবাদকাৰীসকলে ৰোড ব্লক কৰিছে। মই পুনৰ দেখুৱাইছোঁ এইসকল প্ৰতিবাদকাৰীয়ে তেওঁলোকে ৰোড ব্লক কৰিছে আৰু দেশজুৰি কৃষক আইনৰ বিৰোধিতাৰে প্ৰতিবাদ সাব্যস্ত কৰিছিলে আৰু মহিলা প্ৰতিবাদকাৰীসকলে
राजपथत बहि प्रतिबाद सब्यस्त करछे राजपथत बहि प्रतिबाद सब्यस्त करछे पुनर कइछो जे सुरान देखजुरी जी कृषक विरोधी जी तीन आईन आनी और संयुक्त कृषक मोर्चा आहवान कर भारतवर्ष और सभी भारत बंधर समर्थन आज ये ऊल्से और कृषक आईन कृषि आईन बातिल कर आहवान जाना विद्युत बिल 2020 अविलम्बे बातिल दाबी आज संयुक्त किसान मोर्चार आहवान मर्मे ये प्रतिबाद सब्यस्त कर इतिम्य आरक्षी इंपर लेस्ा करीबी पुनः राजपथ बहि पड़े आम आम देखाई उलूबारी राजपथर पर आम देखाई महिला प्रतिबदारी कि राजपथ शुई पड़े और एक हूलस्थलिया मुहूर्त संयुक्त किसान मोर्चार ये महिला प्रतिबदारी आम लाइव फुटेज तो आम देखाई थीम आरक्षी इतिम्य चेस्ा कर बारम्बार लेस्ा कर सफल हुआ ना और यह मुहूर्त गाड़ी उठाई से प्रतिबदारी और आम देखाई उलूबारीपर महिला प्रतिबदारी एक टानी आज उठाई से बैदे कि कब बैदे कि और यह आम देखाई उलूबारी कि महिला प्रतिबदारी टानी आजुरी प्रतिबाद दमन कर मैं परेश देखाई उलूबारी संयुक्त किसान मोर्चार आहवान जी आज भारत बंधर आहवान जाना और ते तार समर्थन एकांश एस यू सी आई कम्यूनिस्टर आज समर्थक ऊल्सी भारत बंधर समर्थन और तार पास उलूबारी राजपथत अवरोध करबाद सब्यस्त कर भारत बंधर समर्थन ऊल्सी एस यू सी आई कम्यूनिस्टर प्रतिबदारी समकर्मी और यह कर्मीक आज प्रतिबाद कर समयते उलूबारी राजपथ अवरोध कर आरक्षी बाधा प्रदान करबदकारी एक मुहूर्त आटक कर लाइव भिजुअल्स आम देखा उलूबारीपा कि प्रतिबदारी आरक्षी राजपथरपा आतरा लोर दृश्यवल देखाई